আদৰণীৰ পৰিৱৰ্তে এইবাৰ ঘোঁৰাৰ গাড়ীত প্ৰসূতি। এক চাখৰুদ্ধকৰ দৃশ্য। গাড়ী নচলে, নাযায় ঠেলা গাড়ীও। ভৰি পিছলাৰ ভয়ত ঘৰতে আবদ্ধ থাকিবলগীয়া হৈছে বকো সমষ্টিৰ এই ভিতৰুৱা অঞ্চলৰ ৰাইজ। এই দৃশ্য দক্ষিণ কামৰূপৰ সুন্তলী সত্ৰ গাঁৱৰ পৰা চৌধুৰীপাম গাঁও পঞ্চায়তলৈ যোৱা মূল পথৰ। বাৰিষাৰ পূৰ্বে পথটোৰ অৱস্থা শোচনীয় হৈ পৰাত বাৰুকৈয়ে সমস্যাত পৰিছে ৰাইজ। নচলে গাড়ী, নচলে ভৰি, ঘোঁৰাৰ গাড়ীকো ঠেলি নিবলগীয়া হৈছে স্থানীয় ৰাইজে। তিনি নম্বৰ দক্ষিণ ৰঙাপানী গাঁৱৰ এগৰাকী প্ৰসূতিয়ে সন্তান প্ৰসৱ কৰি সুন্তলী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ পৰা ঘৰলৈ নিয়াৰ পথত সাংবাদিকৰ কেমেৰাত আবদ্ধ হ'ল এই দৃশ্য। চৰকাৰী আদৰণি গাড়ীৰ পৰিৱৰ্তে এইসকল মহিলাই উঠিব লগাত পৰিছে ঘোঁৰাৰ গাড়ী। তথাপিও আকৌ তিনি চাৰিজনে ঘোঁৰাৰ গাড়ীকেই ঠেলি নিব লগা পৰিস্থিতি। এইবোৰ নেদেখে চৰকাৰ তথা প্ৰশাসনে নেদেখে স্থানীয় বিধায়িকা নন্দিতা দাসে। আমি ৰাতিপুৱাই এম্বুলেঞ্চ ফোন কৰিছোঁ। এম্বুলেঞ্চৰ ড্ৰাইভাৰে আমাক কৈছে আমি এই ইমান বেয়া ৰাস্তাই আমি যাবলৈ নোৱাৰিলোঁ। তাৰপিছত আমি অটো গাড়ী ফোন কৰিছোঁ, ৰাস্তাৰ কাৰণে আহিলোঁ নাহিল। তাৰপিছত তিলবুলি গাড়ী ফোন কৰিছোঁ, সেইটো ৰাস্তাৰ কাৰণে আহিবলৈ নোৱাৰিলোঁ। তাৰপিছত আমি কি কৰোঁ? তাৰপিছত আমি ঘোঁৰাৰ গাড়ী লৈ আৰু তিনি চাৰিদিন মানুহ ঘোঁৰাৰ গাড়ী ধৰি ফেলে আমি এই ঘৰৰ পৰা টাঙনবাৰী বজাৰৰ উত্তৰফালে যে পকা ৰাস্তা, সেইখিনি আমি গাড়ী দাঙি টানি লৈ যাওঁতে কিমান দিগদাৰ হৈছিল। তাৰপিছতে এম্বুলেঞ্চ নাহিল। গৰৈমাৰীৰ পৰা আনোৱাৰ হুছেইনৰ ৰিপৰ্ট, এনকে টিভি।